আগন্তক প্ৰি বোৰ্ড ক্লাছ 10ৰ এক্সামৰ কাৰণে তোমালোকে ভয় খাইছা নেকি সংকিত হৈছা নেকি বা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব কি কথা আহিব কেনেকুৱা ধৰণৰ বিষয় হয়নে গতিকে ভয় কৰিবলগীয়া একো নাই যেহেতু আমি EduAidৰ তৰফৰ পৰা আমি লৈ আনিছো আজি সম্ভাৱ্য প্ৰশ্ন তোমালোকৰ ক্লাছ 10ৰ বাবে আমি যোৱা বছৰ আৰু তাৰ আগৰ কেইটামান বছৰ প্ৰশ্নসমূহ আমি কালেক্ট কৰিছো আৰু প্ৰতিটো দৃষ্টিগৰ যি কেইটা প্ৰশ্ন পেপাৰ কাটা হৈছে তাতে সকলো ধৰণৰ প্ৰশ্নবোৰ আমি সংগ্ৰহ কৰিছো আৰু তাৰ পিছত আমি আহিবলগীয়া যে 80% চান্স থকা প্ৰশ্নবোৰ আমি ইয়াতে গোটাই লৈছো কাৰণ যেহেতু আমি এই পেপাৰবোৰৰ পৰা আমি প্ৰত্যেকবাৰ চাওঁ যে 80% প্ৰশ্ন তাতে আহি গতিকে আজি এই প্ৰশ্নসমূহ কনসেপ্ট বেচিস তোমালোকে কনসেপ্ট বেচিছত যদি প্ৰতিটো প্ৰশ্নবোৰ যদি বুজি পোৱা আৰু যদি কৰিব পাৰা তেন্তে তোমালোকৰ ইয়াৰ পিছৰ পৰ্যায়ত যেনেকৈ 11 12 আছে এইখিনি তোমালোকৰ বহুত সহায়ক হ'ব গতিকে পলম নকৰো আমি আজি এই সেশনটো ষ্টাৰ্ট কৰো বলা আজিৰ এই প্ৰশ্নটোলৈ মন কৰা প্ৰথম প্ৰশ্নটো হৈছে কি যে কোৱা হৈছে যে তলত দিয়া চিত্ৰসমূহ অধ্যয়ন কৰা যত চাৰিজন ছাত্ৰ PQRS আৰু S ৰ দ্বাৰা অনুসন্ধান কৰা কাছৰ প্ৰিজমৰ মাজেৰে পাৰ খোৱা পোহৰ ৰশ্মিৰ পথ দেখুওৱা হৈছে গতিকে ইয়াৰ কোনটো প্ৰশ্ন শুদ্ধ হৈছে হয়নে গতিকে বহুত তোমালোকে ভাবি পাব কনফিউজন হ'ব যে কোনটো প্ৰশ্ন কেনেকৈ হ'ব পাৰে ৰাইট গতিকে আমি ইয়াতে কৰিম চাই লবা এটো এনেকুৱা ধৰণে দিয়া আছে তোমালোকে নিজে সিলেক্ট কৰিবা ইয়াতে মই ইয়াৰ পৰা যদি আৰ্ট ড্ৰ কৰি দিম ইয়াতে আমি কৰিম চাই লবা এটো যদি প্ৰিজম এটা যদি আমি এনেকৈ যদি আঁকি দিওঁ A B C চাই লবা যেতিয়া পোহৰ যায় যেতিয়া পোহৰ এই AB পৃষ্ঠৰ মাজত এনেকুৱা যদি আপতিত হৈ যাব তেতিয়া আমাৰ কি হ'ব যেতিয়া পোহৰে কি হ'ব লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমত প্ৰৱেশ কৰিব লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমত প্ৰৱেশ কৰিলে কি হ'ব এটো যদি তুমি অভিলম্ব বুলি যদি ধৰি লোৱা এনেকে হয় না তেতিয়া কি হ'ব তোমাৰ অভিলম্বৰ কাষ চাপিব হয় না গতিকে ই এনেকে যাব এইটো গতিকে চোৱা এতিয়া যদি তুমি কোৱা যদি এইটো কোন ফালে যাব চোৱা এতিয়া অভিলম্বৰ কাষ চাপি গ'ল এটো গতিকে ইয়াত আৰু এটা পৃষ্ঠ আছে কি আছিল তোমাৰ ঘনতৰ মাধ্যমৰ পৰা ক'ত গৈছে তোমাৰ লঘুতৰ মাধ্যমলৈ ৰাইট গতিকে ইয়াত যদি তুমি এটা যদি অভিলম্ব এনেকে যদি এটা ড্ৰ কৰি দিয়া তেতিয়া কি দেখা পাম আমি যে কি যেতিয়া ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈকে যাব তেতিয়া কি হ'ব কি অভিলম্বৰ পৰা কি যাব আতৰি যাব এটো যদি অভিলম্ব বুলি ধৰা হয় এনেকে যাব এইটো গতিকে আমি এতিয়া আমি সিদ্ধান্ত ল'ব পাৰো যে ইয়াৰ প্ৰশ্নৰ উত্তৰটো কোনটো হ'ব গতিকে আমি যদি চাওঁ ইয়াৰ প্ৰশ্নটোৰ সঠিক উত্তৰটো কোনটো হ'ব তোমাৰ কিউ হ'ব কিউ এইটোৱে তোমাৰ কি হ'ব তোমাৰ শুদ্ধ উত্তৰ কিবা টান আছে জানো নিশ্চয় নাই হয় না গতিকে আমি পিছৰ প্ৰশ্নটো লৈ আগবাঢ়িছো চোৱা ইয়াতে কি আছে তোমাৰ প্ৰিজমৰ নিৰ্গত ৰশ্মিয়ে আপতিত ৰশ্মি দিশৰ লগত কোন কৰাটো হল এটা চাৰিটা অপচন দিয়া আছে মই ইয়াতে কৈ দিম তোমালোকৰ কোনটো অপচন শুদ্ধ হয় তোমালোকে নিজে বাছি ল'ব পাৰিবা ৰাইট গতিকে আমি যাওঁ এতিয়া একে ধৰণৰ প্ৰশ্ন এতিয়া আগৰ লগত আমি সংগতি ৰাখি কৰিছো প্ৰশ্নটো চাই ল'বা আকৌ এবাৰ এইটো যদি আমি আকৌ প্ৰিজম বুলি ধৰি লওঁ ইয়াতে চাই ল'বা A this is B and C হয় না গতিকে আমি AB পৃষ্ঠৰ লগত এটা পোহৰ আপতিত হ'বলৈ দিলো এনেকে হয় না গতিকে আমি ইয়াতে কি কৰিলো এটা আমি অভিলম্ব এটা আঁকি ল'ব লাগিব বস্তুটো দেখাবৰ কাৰণে চোৱা আমি ইয়াতে আকৌ আগৰ দৰে আমি প্ৰশ্নটোৰ দৰে আমি চাম যেতিয়া আপতিত ৰশ্মিয়ে হয় না লঘুতৰ মাধ্যমৰ পৰা ঘনতৰ মাধ্যমত প্ৰৱেশ কৰিব তেতিয়া কি হয় হি অভিলম্বৰ পৰা কি হৈ যায় তোমাৰ আতৰি আহে সৰি অভিলম্বৰ কি কৰে কাষ চাপে হয় না গতিকে কি হ'ব এটো অভিলম্বৰ পৰা কি হৈ যাব তোমাৰ এনেকে কাষ চাপিব এইটো ঠিকে আছে অভিলম্বৰ পৰা এনেকে কাষ চাপিলে এতিয়া চোৱা আকৌ আমি এটা পৰ্যায় পালো আকৌ এটা পোহৰে আৰু এটা তোমাৰ পৰ্যায়ত যাব এতিয়া চোৱা ইয়াতে কি হ'ব ভিতৰৰ পৰা বাহিৰলৈ গলে কি হ'ব ঘনতৰ পৰা ক'ত যাব তোমাৰ লঘুতৰ মাধ্যমলৈ ৰাইট গতিকে চোৱা এতিয়া কি হ'ব তোমাৰ কিন্তু কি হ'ব এতিয়া এই অভিলম্বৰ পৰা কি হৈ যাব হি আতৰি আহিব এটো যদি অভিলম্ব হয় এটো কি আছিল এটো আপতিত ৰশ্মি কি আছিল ইয়াতে প্ৰতিখৰিতৰ এটো কি হ'ব নিৰ্গত ৰশ্মি হৈ যাব ৰাইট গতিকে কি হৈ যাব এনেকে ওলাই যাব চোৱা এতিয়া চোৱা আমি ইয়াতে কি কৰিম আপতিত ৰশ্মিটো আমি এনেকে এটা কাল্পনিক ৰেখা হিচাপে এনেকে আগবঢ়াই দিম ডট কৰি চাই ল'বা এইটো মই যদি এনেকে যদি সিধাকৈ যদি এনেকে যদি আগবঢ়াই দিওঁ হয় না এনেকে যদি আগবঢ়াই দিওঁ চাই ল'বা অলপ বেকা হৈছে তোমালোকে স্কেল ব্যৱহাৰ কৰিলে গম পাবা চোৱা এতিয়া যদি মই নিৰ্গত ৰশ্মিটো যদি এনেকে যদি আগবঢ়াই দিওঁ এনেকে গৈছে হয় চোৱা এতিয়া যদি মই এইটো অভিলম্ব এটা আছিল আমাৰ এনেকে চোৱা এতিয়া যদি আমি এনেকুৱা যদি এইটো আগবঢ়াই দিওঁ ডট কৰি হয় এনেকে যদি আগবঢ়াই দিওঁ আৰু চোৱা এইটো আমি আপতিত ৰশ্মিটো আগবঢ়াই দিলো আৰু এইটো কি আছিল নিৰ্গত ৰশ্মি ৰাইট এইটো যদি আমি এনেকে এইটো আগবঢ়াই দিলো এইটো চোৱা এই হয় গতিকে এই এংগলটো আমি কি কম এইটো এংগলটো কি কম বিচ্যুতি কোণ দিছ ইজ ডেল্টা দিছ ইজ বিচ্যুতি কোণ এইটো কি বুলি কম আমি বিচ্যুতি কোণ ৰাইট আৰু এইটো মই কি ক'লো আপোনাৰ আপতিত ৰশ্মি আৰু এইটো কি বুলি কম আমি এইটো নিৰ্গত ৰশ্মি চোৱা
আমি ইয়াতে এটা বস্তু জানিলো যে চোৱা আপতিত ৰশ্মি আৰু নিৰ্গত ৰশ্মিয়ে যিটো বিন্দুত কটাকটি কৰিব হয়নে আৰু তাতে যিটো কোণ সৃষ্টি কৰিব সেই কোণটোকে কি বুলি কোৱা হয় বিচ্যুতি কোণ ঠিক আছে ক্লিয়াৰ এতিয়া চোৱা আমি যদি প্ৰশ্নটোলৈ মন কৰোঁ এইটো চোৱা এতিয়া ইয়াৰ কোনটো হ'ব যে প্ৰিজমৰ নিৰ্গত ৰশ্মি আৰু আপতিত ৰশ্মি কোণ কৰা এংগলটো কি হ'ব তোমাৰ আমি গম পাই গ'লো কি হ'ব এংগল অফ ডেভিয়েশ্যন অৰ্থাৎ বিচ্যুতি কোণ কিবা এটা আছে জানো নিশ্চয় নাই গতিকে চোৱা আমি পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো পিছৰ প্ৰশ্নটো কি আছে ইয়াতে চোৱা ইয়াতে কি কৰা আছে এইটো আহিছে পৰীক্ষাত বহুতবাৰ ঠিক আছে সেইটো কাৰণে তুলি ধৰা হৈছে আজি এটা বৈদ্যুতিক মটৰে 220 ভল্ট লাইনৰ পৰা 5 এম্পিয়াৰ প্ৰবাহ লয় মটৰটোৰ ক্ষমতা আৰু 2 ঘণ্টাত ই ব্যয় কৰা শক্তি উলিওৱা ৰাইট টান যেন লাগিছে কিন্তু একেবাৰে সহজ চোৱা আমি প্ৰথম কথা জানিব লাগিব ক্ষমতা আমাৰ ক্ষমতা মানে আমি কেনেকৈ লিখিব পাৰোঁ চোৱা ক্ষমতা মানে কি আছিলে মই যদি সলিউশনটো ইয়াতে যদি দি দিওঁ চাই ল'বা ক্ষমতা ইকুৱেল টু পি বুলি কওঁ আমি এইটো কি হ'ব ভল্টেজ ইনটু কাৰেণ্ট ঠিক আছে বিভৱ পূৰণ প্ৰবাহ ৰাইট চোৱা এতিয়া একেধৰণে যদি তোমাৰ কি আছিলে ইয়াত কি উলিয়াব দিছে ক্ষমতা আৰু তোমাৰ কি আছিলে শক্তিটো ইয়াতে কি হৈ যাব চোৱা শক্তিটো যেতিয়া তুমি এনাৰ্জি শক্তি উলিয়াই ল'বা একেবাৰে সহজ ই ইকুৱেল টু কি আছিলে তোমাৰ ইয়াৰ সময়ৰ লগত তুমি যদি পাৱাৰটো যদি ক্ষমতাটো পূৰণ কৰি দিয়া তেতিয়া ব্যয় কৰা শক্তিটো আমি পাই যাম হ'ব চোৱা এতিয়া চোৱা ইয়াতে কি দিয়া আছে আমাক এনেকুৱা হ'লে তুমি দিয়া আছে বুলি লিখি ল'বা এনেকে সো দিয়া আছে ইয়াতে কি দিয়া আছে চাই ল'বা ইয়াতে কি দিয়া আছে বৈদ্যুতিক মটৰটো কিমান 220 ভল্ট কিমান ইউজ কৰে হি এখেতৰ কিমান আছে 220 ভল্ট বিভৱটো হয় নে আৰু কিমান প্ৰবাহ লয় 5 এম্পিয়াৰ ৰাইট সো I ইকুৱেল টু কিমান হ'ব ইয়াতে 5 এম্পিয়াৰ হৈছে আৰু চোৱা কিমান সময়ৰ কাৰণে লয় 2 ঘণ্টা ব্যয় কৰে ৰাইট সো আমি সময়টো কিমান ল'ব আমি t ইকুৱেল টু কিমান হ'ব 2 ঘণ্টা আৰু হেতু আমি কিহত দিব লাগিব সেকেন্ডত দিব লাগিব 2 ইনটু কিমান হ'ব 1 ঘণ্টাত কিমান সেকেন্ড থাকে 3600 সেকেন্ড ৰাইট 3600 সেকেন্ড তো 230 কিমান হ'ব 72 720000 সেকেন্ড হৈছে ওকে এতিয়া চোৱা আমাক কি লাগে আমাক কি সুধিছে ইয়াতে ক্ষমতা সুধিছে ৰাইট সো ক্ষমতাৰ মান কিমান হ'ব চোৱা ক্ষমতা p নাও এতিয়া আমি কি কৰিব পাৰো চাই ল'বা p ইকুৱেল টু কিমান হ'ব আমাক কি দি আছে চোৱা v মানে কিমান দি আছে আমি ইয়াৰ পৰা যাম v মানে কিমান হ'ব 220 ভল্ট ৰাইট 220 ভল্ট ইনটু কিমান দি আছে তোমাৰ আৰু প্ৰবাহ কিমান দি আছে প্ৰবাহ দিয়া আছে তোমাৰ 5 এম্পিয়াৰ ৰাইট 5 এম্পিয়াৰ সো এটো কিমান হ'ব 5 শূন্য 5 দুগুণ 10 শূন্য 5 দুগুণ 11 1100 এটো কিমান হ'ব ওয়াট হয় ক্ষমতাৰ একক কি হয় তোমাৰ ওয়াট ৰাইট সো এতিয়া আমাক লাষ্ট হেকৰ আমি পৰ্যায়লৈ গৈছো এতিয়া আমাক কি উলিয়াব দিছে ইয়াতে শক্তি হয় নে গতিকে শক্তিৰ কাৰণে কি আছিল ক্ষমতাৰ লগত আমি যদি সময়টো পূৰণ কৰি দিও আমি কি পাম ইয়াতে শক্তি পাম গতিকে চোৱা গতিকে আমি শক্তি ইয়াতে শক্তি উলিয়াইছো ই ইকুৱেল কিমান হ'ব p ইনটু t তো p মানে কিমান হ'ব 1100 ওয়াট ইনটু সময়টো কিমান আছিল 7200 সেকেন্ড ওয়াট সেকেন্ড সো এটো কিমান হ'ব 11 ইনটু 72 আমি যদি ইয়াতে পূৰণ হৰণ কৰি দিও কিমান হ'ব ইয়াতে 11 ইনটু 72 কৰি দিও আমি ইয়াতে 72 2 গৰং 22 হয় না তো 1 7 গুণ 7 1 গুণ 7 গুণ 7 ৰাইট তো কিমান হ'ব 792 তো 792 শূন্য কেটা আছে এটা দুটা তিনটা চাৰিটা এটা দুটা তিনটা চাৰিটা সো কিমান হ'ব এটো ওয়াট সেকেন্ড অৰ্থাৎ আমি এনাৰ্জিটো কিমান হ'ব 7920000 কিমান হ'ব এটো জুল হেইটো সো কিবা টান আছে জানো একেবাৰে সহজ কিন্তু তোমালোকে কি জানিব লাগিব কনসেপ্ট জানিব লাগিব ৰাইট সো এতিয়া চোৱা আমি পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো এটোটো একেবাৰে হৈ গ'ল এটো 2 মাৰ্কস আইছিলে খুব আহি থাকে প্ৰশ্নটো আমি পিছৰ প্ৰশ্নটোলৈ যাওঁ যে 46 এটো কোৱেশ্চন 46ত আছিল এটো আমাৰ সাজেশনৰ মতে টেষ্ট পেপাৰ সো ইয়াতে কি কৈছে যে অক্সিজেনৰ লাভ অথবা খেৰুৱা সংজ্ঞাৰে তলৰ পদসমূহৰ একোটাকৈ এটা উদাহৰণ দিয়া অক্সিডেশন মানে কি আছিল জাৰণ ৰিডাকশন মানে বিজাৰণ গতিকে উদাহৰণ সহ আমাক এটা বুজাবলৈ দিছে ৰাইট গতিকে আমি চোৱা আমি যাওঁ এতিয়া চোৱা আমি ইয়াতে আমি উদাহৰণ লম আৰু বুজি যাম চোৱা সলিউশন চোৱা জাৰণ মানে কি যেতিয়া কোনো এটা ৰাসায়নিক বিক্ৰিয়াত অক্সিজেন লাভ কৰে হেতু কি বুলি কয় জাৰণ আৰু যেতিয়া কোনো এটা ৰাসায়নিক বিক্ৰিয়াত অক্সিজেন খেৰুৱাই পেলাই হেতু কি বুলি কয় তোমাৰ বিজাৰণ বুলি কয় ৰাইট চোৱা এতিয়া আমি যদি এটা জাৰণৰ কাৰণে যদি লওঁ জাৰণ ঠিক আছে চোৱা এটো আমি কপাৰ প্লাস অক্সিজেন এটো যদি তোমাক এটো বিক্ৰিয়া কৰিব দিয়া হয় কি হ'ব তোমাৰ CuO কপাৰ অক্সাইড চোৱা এটো সমতুল্য সমীকৰণত থকা নাই যেহেতু আমাক কি থাকিব লাগিব সদায় সমতুল্য সমীকৰণত থাকিবই লাগিব ৰাইট গতিকে চোৱা আমি ইয়াৰ কাৰণে আমি ইয়াতে দুটা আছে ইয়াতে আমি দুটা অক্সিজেন কৰি দিও
দুটা অক্সিজেনৰ আকৌ থকা নাই ইয়াতে দুটা কপাৰ আছে ইয়াতো আমি কি ল'ব 2Cu চোৱা এতিয়া সমতুল্য সমীকৰণত কি থাকি গ'ল আচ্ছা এতিয়া চোৱা বিজাৰণ এতিয়া চাবা বিজাৰণৰ কাৰণে কি কৈছিলো আমি যে কোনো ৰাসায়নিক বিক্ৰিয়াত কি হ'ব তোমাৰ অক্সিজেন অপহাৰিত হয় ৰাইট জিংক অক্সাইড প্লাছ কাৰ্বন এটো যদি তুমি যদি বিক্ৰিয়া কৰিব দিয়া তেতিয়া কি হ'ব তোমাৰ Zn plus Co অৰ্থাৎ জিংক প্লাছ কাৰ্বন মনক্সাইড উৎপন্ন হ'ব সেয়া হৈছে কি আছিল তোমাৰ বিজাৰণ গতিকে এইখিনি আছিল আজিৰ সম্ভাৱ্য প্ৰশ্ন তোমালোকে এইখিনি যদি খুব ভালকে প্ৰেক্টিছ কৰা ভালকে যদি বুজি পোৱা তোমালোকে 80% তোমালোকে পাবাই হয় না গতিকে আৰু এনেকুৱা যদি তোমালোকে যদি ভিডিঅ' বিচৰা তোমালোকে যদি আৰু এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ যদি বিচৰা তোমালোকে এই ইউটিউবৰ লিংকত তোমালোকে কমেন্ট সেকশনত তুমি কমেন্ট কৰিব পাৰা আৰু তোমালোকৰ যদি সোশ্যাল ইংলিশ বা ম্যাথছ তেনেকুৱা ধৰণৰ যদি তোমালোকে বিচৰা তেন্তে আমাৰ চেনেলটো তোমালোকে লাইক আৰু সাবস্ক্ৰাইব কৰা থ্যাংক ইউ